ডিঙিত সোণৰ চেইন আছে নেকি? আছে যদি আজি খুলি থাকক আপুনি, নহলে ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে আপুনি। মাত্ৰ 15 ছেকেণ্ডৰ এটা ভিডিঅ'ই শিহৰিত কৰি তুলিব আপোনাক। এই দৃশ্যলৈ মন কৰক। ঘৰৰ গেটৰ সন্মুখত বহি আছে এগৰাকী ব্যক্তি। বগা চোলা আৰু হাফ পেণ্ট পৰিহিত বয়োজ্যেষ্ঠ ব্যক্তিগৰাকীৰ কাষলৈ আহিছে এজন যুৱক। যুৱকজনৰ হাতত এখন সৰু কাগজ। মানুহজনক কিবা এটা সুধি ইফালে সিফালে চাই আছে যুৱকজনে। এইবাৰ বয়োজ্যেষ্ঠ মানুহজনে কিবা এটা সোধোতে যুৱকজনে ঘৰৰ ফালে আঙুলিয়াই কিবা দেখুৱাইছে, আৰু সেইফালে চাওঁতেই হঠাৎ ঘটিল অঘটন। ডিঙিৰ চেইন কাঢ়ি নিলে সেউজীয়া চাৰ্ট পৰিহিত যুৱকজনে। মানুহজন যুৱকজনৰ পিছে পিছে দৌৰিল যদিও পলাই সাৰে যুৱকজন। এইবাৰ চাওক সম্পূৰ্ণ ভিডিঅ'টো। ভৰলুমুখৰ বিশাল এনক্লেভৰ সন্মুখত সংঘটিত হৈছিল এই ঘটনা। সাংবাদিকৰ আগত ভুক্তভোগীয়ে প্ৰকাশ কৰিলে সমগ্ৰ ঘটনা। মোক সুধিলে, মই বোলো মইতো মাতা নাই, আকৌ দেখিলোঁ মই দুবাৰ ঘূৰিয়ে, মই ডাউট কৰা নাই। থাৰ্ড টাইম ইহঁতে আহি মোক এটা কুমাৰ নাৰ্ছিং হোমৰ ভিজিটিং কাৰ্ড দিলে, বোলে একেতে আপোনাৰ তাত পঠাইছে। মই ভিজিটিং কাৰ্ড পঢ়ি আছিলোঁ, পটকে চেইন স্কেচ কৰি দৌৰিব, মোৰ দেন হাণ্ড্ৰেড এশতকৈ অধিক ঘটনা দু তিনি বছৰ। গুৱাহাটীৰ পৰা মনোজ দ্বাৰা ৰিপৰ্ট, অসম লাইভ 24। ডিঙিত সোণৰ চেইন আছে নেকি? আছে যদি আজিয়েই খুলি থাকক আপুনি, নহলে ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে আপুনি। মাত্ৰ 15 ছেকেণ্ডৰ এটা ভিডিঅ'ই শিহৰিত কৰি তুলিব আপোনাক। এই দৃশ্যলৈ মন কৰক। ঘৰৰ গেটৰ সন্মুখত বহি আছে এগৰাকী ব্যক্তি। বগা চোলা আৰু হাফ পেণ্ট পৰিহিত বয়োজ্যেষ্ঠ ব্যক্তিগৰাকীৰ কাষলৈ আহিছে এজন যুৱক। যুৱকজনৰ হাতত এখন সৰু কাগজ। মানুহজনক কিবা এটা সুধি ইফালে সিফালে চাই আছে যুৱকজনে। এইবাৰ বয়োজ্যেষ্ঠ মানুহজনে কিবা এটা সোধোতে যুৱকজনে ঘৰৰ ফালে আঙুলিয়াই কিবা দেখুৱাইছে, আৰু সেইফালে চাওঁতেই হঠাৎ ঘটিল অঘটন। ডিঙিৰ চেইন কাঢ়ি নিলে সেউজীয়া চাৰ্ট পৰিহিত যুৱকজনে। মানুহজন যুৱকজনৰ পিছে পিছে দৌৰিল যদিও পলাই সাৰে যুৱকজন। এইবাৰ চাওক সম্পূৰ্ণ ভিডিঅ'টো। ভৰলুমুখৰ বিশাল এনক্লেভৰ সন্মুখত সংঘটিত হৈছিল এই ঘটনা। সাংবাদিকৰ আগত ভুক্তভোগীয়ে প্ৰকাশ কৰিলে সমগ্ৰ ঘটনা। মোক সুধিলে, মই বোলো মইতো মাতা নাই, আকৌ দেখিলোঁ মই দুবাৰ ঘূৰিয়ে, মই ডাউট কৰা নাই। থাৰ্ড টাইম ইহঁতে আহি মোক এটা কুমাৰ নাৰ্ছিং হোমৰ ভিজিটিং কাৰ্ড দিলে, বোলে একেতে আপোনাৰ তাত পঠাইছে। মই ভিজিটিং কাৰ্ড পঢ়ি আছিলোঁ, পটকে চেইন স্কেচ কৰি দৌৰিব, মোৰ দেন হাণ্ড্ৰেড এশতকৈ অধিক ঘটনা দু তিনি বছৰ। গুৱাহাটীৰ পৰা মনোজ দ্বাৰা ৰিপৰ্ট, অসম লাইভ 24।